আৰু ইফালে আগত এনেকে গলে এখন পাহাৰ অৰুণাচল পাহাৰ হয় এতিয়া আমি এখিনি জাগাত আছো এতিয়া 3 ঘণ্টা মান আৰু 1 ঘণ্টা মান লাগিব সকে মাজতো অলপ ৰখি জকি যাও আৰু নাম্বাৰ খন এটা ভাল মেছেজ এটা দিয়া আছে যে অভাৱে আৱিষ্কাৰৰ মূল So hello, good morning and welcome back to my YouTube channel friends. This is Sandon from Guwahati. Aru aji hol Sunday. Aru aji hol November or kinatari? 19 tarikh. 19 ta 20 tarikh. Sunday hoy aji? Ha? 20. Aji 20 November 2022. So ekya bajile samoy 9:30 man na 10 mane bajile neki? Etia 10 ta baje. তো এটা গৈ আছো আমি এটা আছো আমি বেজারা রাস্তাটো বায়াটা চাইলি পৰা সোমাই গলে এটো যে বেজারা রাস্তা এটো যে এটো আছো ইয়া পৰা মঙ্গলৈ হৈ আমি এনেকে রৌটা হৈ পেলাই আজি যাম ভৈৰৱকুণ্ড তো ভিডিওটো বহুত এক্সাইটিং হৈ থাকিব চাই থাকিব কে গলকে নতুনকে আহিছে যদি সাবস্ক্রাইব কৰি লব তো ইয়া পৰা আমি এটা যাত্ৰা আৰম্ভ কৰিম হাইৱে কিনাৰতে আছো আমি এটা এটো বেজারা রাস্তাটো তো ইয়া পৰা আমি এটা রাইড আৰম্ভ কৰিম ভিডিওটো আৰম্ভ কৰো আৰু গৈ থাকো ইয়া পৰা So, যাত্ৰা আৰম্ভ কৰিলোঁ এতিয়া এতিয়া আমি বেজাৰা পোৱা নাই বাৰু বেজাৰা পাম আৰু আগত আৰু ৰাতিপুৱা এতিয়া 10টা বাজিবলৈ আৰু 15 মিনিট মান আছে এতিয়া আমি এখিনি জাগাত আছো এতিয়া 3 ঘণ্টা মান আৰু 1 ঘণ্টা মান লাগিব সকে মাজতো অলপ ৰখি জকি যাব লাগিব কন্টিনিউ যাব নোৱাৰিম সো এনেকুৱা এখিনি সময় লাগিব আৰু চাও আজি বহুত দিন আগতে পিকনিক খাবলৈ গৈছিলোঁ আৰু টাৱাং যাওঁতেও আমি মানে সেইফালে হেৰি হৈ পেলাই ৰৌতা হৈ পেলাই এনেকৈ গৈছিলোঁতো ভৈৰৱকুণ্ড হয় আজি চাওঁ কিমানখিনি সময় লাগে সেইটোৱে চানডেটো আমি ৱেষ্ট কৰিব কৰিবলৈ বিচৰা নাই আৰু যাতে এটা ক'ৰবাত নহয় ক'ৰবাত গ'লে ভাল লাগে আৰু মনটো কাৰণ গোটেই সপ্তাহটো আমি বহুত হাৰ্ডৱৰ্ক কৰোঁ দিনভৰ বহি থাকোঁ ৰুমৰ ভিতৰত সোমাই থাকোঁ সেইটো এটা মানে ইমান ইজি কথা নহয় বহি বহি পেলাই কাম কৰি থকাটো মানুহে দেখাত ভাবিব পাৰে যে বহি পেলাই কাম কৰাটো বহুত ইজি কিন্তু ইমান এটা সময় 8 ঘণ্টা 9 ঘণ্টা এনেকৈ বহি থকাটো ধেমালি নহয় তো সেইটোৱে সেইটো কাৰণে আমি মানে এনেকৈ ওলাই আহিলে আমাৰ মাইণ্ডটো ৰিফ্ৰেছ হয় আৰু এটা কাম কৰা আৰু হেৰি এটা মানে উঠে আৰু আমি ইনস্পায়াৰ হ'ব পাৰোঁ আৰু মটিভেশ্যনটো পাৰে আৰু লগতে আমি প্ৰকৃতিৰ লগত জড়িত হৈ থাকিব লাগে তো তেতিয়া মানে প্ৰকৃতিয়েতো মেইন বস্তু হয় গতিকে আমি সেইকাৰণে এনেকুৱা চানডে চানডে আমি এনেকুৱা প্ৰকৃতিৰ লগত মিলি যাবলৈ আহোঁ যাতে আমি এটা মটিভেশ্যন আৰু লগতে মাইণ্ড ৰিফ্ৰেছমেণ্টটো এটা বহুত দৰকাৰ কাৰণ আজিকালি বহুত মানুহৰ মেণ্টেলি মানুহৰ বহুত ধৰণৰ প্ৰব্লেম হৈ থাকে সেইটো আপুনি এটা গম নাপাব বাহিৰত মানুহজনক দেখি পেলাই কিন্তু মানুহৰ মগজত কি চলি আছে সেইটোতো ইজিলি ক'ব নোৱাৰি ন তো সেইবিলাকৰ কাৰণে আমি প্ৰকৃতিৰ লগত এটা কানেকশ্যন ৰাখিলে এইটো মানে বঢ়িয়া লাগে আৰু তেতিয়া মানে এটা ইনস্পায়াৰ হ'ব পাৰি আৰু গতিকে গৈ থাকোঁ এতিয়া আগত দেখাই আছোঁ কি কি পাওঁ কি কি কৰোঁ তো ভিডিঅ'টোত নতুনকৈ আহিছোঁ যদি ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ কণ্টেণ্ট দেখা পাই থাকিব কামৰ প্ৰেছাৰৰ কাৰণে মাজতে ভিডিঅ' বনাব পৰা নাছিলোঁ এতিয়া আকৌ এটা জোচত মানে ভিডিঅ' বনাবলৈ এৰা হেৰি হৈছোঁ কাৰণ মাজে মাজে কিছুমান কামত লাগি থাকিব লগা হয় যিহেতু মোৰ মেইন প্ৰফেশ্যন এইটো নহয় মোৰ মেইন প্ৰফেশ্যন হিচাপত মই এইটো মানে কৰা নাই মই এইটো কৰি পেলাই ভাল পাওঁ সেইটো কাৰণে এইটো মই কৰি থাকোঁ ব্লগ বনোৱাটো মাজে মাজে আৰু কেমেৰাও আছে যিহেতু আৰু এটা ক্ৰিয়েটিভ লাইন মই যিহেতু ক্ৰিয়েটিভ লাইনৰ লগত জড়িত মই নিজে এটা গ্ৰাফিক ডিজাইনাৰ হয় আজিৰ পৰা বহুত বছৰ মই এইটো লাইনতে কাম কৰি আছোঁ 15 বছৰমান হ'ল চ' মই ক্ৰিয়েটিভ লাইনটো ভাল পাওঁ সেইটো কাৰণে মই এইবিলাক ভিডিঅ'টো এডিটিং কৰা হেৰি কৰা প্ৰথমতে ভালকৈ এডিটিং কৰিবলৈও নাজানিছিলোঁ কিন্তু লাহে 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 যিহেতু মোৰ ইণ্টাৰেষ্ট আছে সেইটো কাৰণে মই অলপ যিমানখিনি এতিয়া কৰিছোঁ যিমানখিনি আপুনি দেখা পাইছে এতিয়ালৈকে সেইখিনি মই ক্ৰমান্বয়ে শিকি শিকি এইখিনি মানে এইখিনিলৈকে পাইছোঁ
এতিয়া আৰু শিকিবলগীয়া তো বহুত আছে চাও শিকি থাকিব লাগিব এনেকে শিকার কেতিয়া কেক নাই তো বলক কইটা আগত দেখাই আছো কি কি কৰো সো আমি এটা সিপাঝার পালো সিপাঝার সিপাঝারৰ ৰাতিপুৱাৰ পৰিবেশ এতিয়া সিপাঝার পালো সিপাঝার অ সিপাঝারৰ ৰাতিপুৱাৰ পৰিবেশ এয়া মানুহ ব্যস্ত হৈ গৈছে এতিয়া নিজৰ কৰ্মজীৱনত দোকান পোহৰ বজাৰ হাট আৰু এইখন এখন কি লক্ষ্মী স্পেচিয়েল এখন কিবা হোটেল না কিবা এখন হয় ডাঙৰকৈ হেৰি আছে ফুড কৰ্ণাৰ এইবিলাকত ফাষ্টফুড চাষ্টফুড খাই পাই চাগে গধূলি টাইমত আৰু এই মালটো চাওক সো মঙ্গলদৈ আৰু 9 কিলোমিটাৰ আছে আৰু ৰৌতা 50 কিলোমিটাৰ আছে আৰু ইয়াতে আমি অলপ তেল ভৰাই লওঁ আৰু লগতে আমি অলপ ইউনিয়ন চিউনিয়ন যাই লওঁ অলপ হেৰি হৈ লওঁ তেলটো ভৰাই লওঁ ইয়াতে মঙ্গলদৈ পোৱাৰ আগে আগে এইটো পেট্ৰল পাম্প ইয়াতে পেট্ৰলটো ভৰাই লওঁ হেৰি কি কয় ফুল কৰি দিয়ক ইয়াৰে কিমান 75.38 চ' ইয়াতে আমি তেল ভৰাই ল'লোঁ 350 তেল খালে মানে মই লাষ্ট চানডে মেঘালয়ত পুৰা ফুল টেংকি কৰি লৈছিলোঁ 700 টকা তেল ভৰাইছিলোঁ তাৰপিছত ইয়াতে এতিয়া 350 টকাৰ তেল ভৰিলে ফুল টেংকি কৰি লৈছোঁ আৰু মঙ্গলদৈ ইয়াৰ পৰা আৰু 9 কিলোমিটাৰমান আছে ইয়াতে অলপ ৰিফ্ৰেছ হৈ ল'লোঁ আৰু অলপ তামোল এখন খাই ল'লোঁ মুখখন মানে হেৰি লাগি আছিলে তাতে মালিগাঁৱত হেৰি খাইছিলোঁ মালিগাঁৱতে আজি ব্ৰেকফাষ্ট কৰি লৈছোঁ গুৱাহাটীৰ পৰা আমি ওলাইছিলোঁ 8টা বজাত 8টা 10মান হৈছিলে চাগে তাৰপিছত এনেকৈ আহোঁতে আহোঁতে আৰু মালিগাঁৱত পৰঠা খালোঁ সেইটো কাৰণে আৰু তাৰপিছত বাইকৰ মোৰ পিছৰ চকাটো পামচাৰ হৈ আছিলে সেইটো ভাল কৰালোঁ হাৱা ভৰাই ল'লোঁ এনেকৈ আহি আছোঁ আৰু এতিয়া আৰু এইফালে চাওক কি ধুনীয়া পথাৰ গাঁৱলীয়া পৰিৱেশ তাৰ মানে গাঁৱলীয়া পৰিৱেশত যাই পেলাই সেইকাৰণে ভাল পাওঁ সেইটো কাৰণে এনেকৈ ওলাই ওলাই আহোঁ দেওবাৰে দেওবাৰে বঢ়িয়া লাগে আৰু তেতিয়া মানে কাৰণ আমাৰ মানে গুৱাহাটীততো পুৰা যান্ত্ৰিক জীৱন আৰু গাড়ী ঘূৰা মটৰ পুৰা হাই হুল্লা বিজি লাইফ এইবিলাকত আহিলে অলপ ৰিলেক্স হ'ব পাৰি আৰু সেইটো কাৰণে ভাল লাগে আৰু আপুনি নিজেও চাবচোন এদিন অকলে ওলাই আহিব এনেকৈ লং জাৰ্ণিত ওলাই আহিব ৰাস্তাত ক'ৰবাত কিবা খালে এনেকৈ ৰখিব একদম বেলেগ এটা আপোনাৰ মানে হেৰি হ'ব বেলেগ এটা ৰিফ্ৰেছমেণ্ট আহিব খাৰুপেটীয়া আৰু ইয়াৰ পৰা 8 কিলোমিটাৰমান আছে খাৰুপেটীয়াৰ পৰা আমি মানে বাঁহতে সোমাই দিব লাগিব পুৰা ৰ'দ দিছে আজি ভয়ংকৰ ৰ'দ
আৰু এই ৰাস্তাটো চলালেও গাড়ী চলালে আপোনালোকে অলপ সাৱধানে চলাব কাৰণ মাজত ডিভাইডাৰ নাই গতিকে নিজৰ ট্ৰেকত ঠিকমতে চলাব অভাৰটেক কৰোঁতে ভেৰি কেয়াৰফুল কাৰণ মানে ৰাস্তাৰ ক'ৰবাত ক'ৰবাত এনেকুৱা বহুত লগোৱাই আছে এক্সিডেণ্ট প্ৰণ এৰিয়া মানে দুৰ্ঘটনাপতিত ৰাস্তা গতিকে ছেফ ড্ৰাইভ আৰু আমি যে এনেকৈ যে ঘূৰো যে ইয়াৰ জৰিয়তে আমি এটা মেছেজ দিব বিচাৰোঁ অসমৰ ৰাইজক যে আমাৰ প্ৰকৃতিখন সুৰক্ষিত ৰাখিব লাগে বনাঞ্চল কাটি শেষ কৰিব নালাগে গছ ৰুব লাগে আৰু আমাৰ অসমখন সেউজীয়া কৰি ৰাখিব লাগে এইটো এটা মেছেজ দিব বিচাৰোঁ যিহেতু আমি এক্সপ্ল'ৰ কৰি পেলাই ভাল পাওঁ আৰু বাইক ৰাইড কৰি পেলাই আৰু ভাল পাওঁ লগতে প্ৰকৃতিৰ লগত আমাৰ কানেকশ্যন আছে তো সেই হিচাপত আমি এটা মেছেজ দিব বিচাৰোঁ এইটো যে প্ৰকৃতিখন সুৰক্ষিত কৰি ৰাখিব লাগে সেইটো এটা মেছেজ দিবলৈ বিচাৰোঁ আৰু ইয়াৰ জৰিয়তে চ' আমি এতিয়া খাৰুপেটীয়া আহি পালোঁ খাৰুপেটীয়াৰ পৰা আৰু কিমান কিলোমিটাৰ যাব লাগিব বা ঠিক আইডিয়া ঠিক কৰিব পৰা নাই ক'ৰবাত বহুত দেখা পালে গম পাম আৰু মোবাইলতো চোৱা হোৱা নাই মানে কিমান কিলোমিটাৰমান যাব লাগিব তো খাৰুপেটীয়াত ইয়াতে বহুতে চব্জিৰ কাৰণে চব্জি তব্জি এইবিলাক বস্তু বহুত সস্তাত পায় বুলি গম পাওঁ আৰু ইয়াতে আহিলে আপোনালোকে চব্জি তব্জি লৈ লৈ যাব পাৰে আৰু নিজে গাড়ী চাড়ী লৈ আহিলে বঢ়িয়াকৈ দুঘৰ তিনিঘৰে ভগাই ল'ব পাৰিব বেছিকৈ চব্জি লৈ যাব পাৰিব ইয়াতে চ' এইটো চাইডে গুৱাহাটী চাওক আমাৰ চাহ বাগিচা অসমৰ গৌৰৱ এইবিলাক চাহ বাগানে চাহ বাগান এখন হ'ল কিবা চিকমিক চাহ বাগিচা ধুনীয়া হৈ আছে দেখিছেনে অসমৰ গৌৰৱ অসমৰ গৌৰৱ এইবিলাক আমাৰ চাহ বাগিচা অসমৰ চাহৰ নাম গোটেই বিশ্ববিখ্যাত সবেই জানে অসমৰ পৰা বহুত চাহ এক্সপৰ্ট হয় বাহিৰলৈ কাৰণ ভাল ভাল চাহখিনি বাহিৰলৈ এক্সপৰ্ট হৈ যায় কোৱালিটি চাহ এইখন পাহাৰ চাওক সেইফালে পাহাৰ দেখা পাইছে এইটো অৰুণাচলৰ পাহাৰ ফগি ফগি হৈ আছে তাতে আৰু এইফালে আমি চিধা গ'লে আমি তেজপুৰো ল'ব পাৰিম তেজপুৰ প্ৰায় এতিয়া কিজানি 77 কিলোমিটাৰমান হ'ব ইয়াৰ পৰা তো মোৰ সন্মুখত এইখন চাওক ডাম্বাৰ এখন গৈ আছে আৰু ডাম্বাৰখনত এটা ভাল মেছেজ এটা দিয়া আছে যে অভাৱে আৱিষ্কাৰৰ মূল সেইটো হয় মানুহ যেতিয়া অভাৱ কৰে তেতিয়া নতুন নতুন আইডিয়া ওলায় কিবা এটা কৰিব পৰা যায় তাক কেনেকৈ প্ৰব্লেমটো ছল্ভ কৰিব পৰা যায় সেই বস্তুটো প্ৰব্লেম হ'লেহে মানুহে বুজি পায় ন যেতিয়ালৈকে প্ৰব্লেম নহয় তেতিয়ালৈকে মানুহে চলিউশ্যন ওলাব নোৱাৰে গতিকে এইটো এটা ভাল মেছেজ দিছে যে অভাৱেই আৱিষ্কাৰৰ মূল চ' আমি আহি পালোঁ এতিয়া ৰৌতা চাৰিআলি পালোঁ ৰৌতা চাৰিআলিৰ পৰা এইফালে আমি লেফ্ট ছাইডে সোমাব লাগিব এতিয়া মাহঁতে আমি আগতে মনত আছে মোৰ টাৱাং গৈছিলোঁ এইফালেদিয়ে গৈছিলোঁ গতিকে এই ৰাস্তাটোদি চিধা যাই পেলাই আকৌ ৰাইট ছাইডে যাব লাগিব এইখিনি অলপ ভিৰ এৰিয়া হয় বজাৰ আৰু বজাৰ টাইপ আছে এইখিনিতে ক'ৰবাত কিবা অলপ চাহ এটা খাই ল'ব লাগিব ইয়াতে খাই লওঁ আহি পালোঁ আমি এতিয়া ৰৌতা আহি পালোঁ ৰৌতা এটা আহি পেলাই এতিয়া অলপ চাহ খোৱা টেণ্ডেঞ্চি আহিছে চ' সেইটো কাৰণে এতিয়া চাহ আৰু এইফালে চাহ চিংৰা ৰসগোল্লা পানী বটল এটা লৈছোঁ এইফালে আমাৰ যিটো কেনেকুৱা খাবলৈ ঠিক আছে কেনেকুৱা লাগিল ইমান দেৰি চাহ
So itu sata khai lulu. Saha singra khai lulu. Itu aku jatuh alam mau koru. Ya para jabal ibu kami kahi bari. Kahi bari para kumate kuma boleh ibu. To gue takut alaga. Ya para kahi bari para aru. 18 kilometer man jabal ibu sake. To aku dekhi baru. Aku jatuh alam mau koru lulu. Hei, saya koru nasional bahar. Aru pura potar, pura aja dhanu nih gati pelai. Hunwali hoya sih, ekdam. Moda. Hei, ya sok. Dhan gati ya sih manusia ada potarot. Bodh dunia lagi sih, ekdam. So, ini kami kira bandar guru ini kiri ini jaga malu kami ini jadi jaga dasu. Aru ya rasa sok rasa, ekdam pin pin ya rasa ya teh puri ya. Dunia poki rasa hoy. Aru lokasi sana puri ya, mana? Ya para aru posisi ini dekha ya saya mapol mode. Aru bajil sare bawa ta. Kita ya bajil berikut. Boy Rob Kundo, arahu me. Dia jangan sok, ini puria ekdam bos. Pura forest area ekdam, dengar kan? Jungle ya jungle. Bos ekdam hali hali ya ini. Aru, ini dua kali bos, kami ini kan macam macam goes tu. Amazing view. So finally boy dia pun no, ahi pai galu, pai galu. Pani sari naik deh unsur pukais. So pukais ya ada nanti kan. Almost palu ya ru. Hey, orang itu solo pahar. Kenapa pahar kan di sepa? Oh. Welcome to Bhairavkunda picnic spot. Picnic spot tu ya des. Ada memang bahu bahu sahaja. Ada apa kaya gitu picnic. Boria lagi. Ekdam. Pani tu ki thanda, ki boria noh. Maza ekdam tadi. Mana sih mulai jauh. Aduh, itu mana? Ini paling dahulu pun ibe. Shock finally pai golo Bhairavkunda. Bhairavkunda ki dunia dekhi re. Amazing. Oh, maza. Are ibhala agot. Enake gole ekhon pahar Arunachal pahar hoy. Agot check post ase tate heri koribo lage. Check post tor dekhai pelai Arunachal jao pari. Oh, ini tuh Arunachal pai gulu ba. So, kami ini balik paruh gitu silo. Itu saja Arunachal asal deh. Aru aja kali picnic spot tuh ini balik kori je. Ini balik bawa deh mau balik bosan ya. Kiman 50? Oh. So ya ada 30 toka entry ya teh picnic spot atau amar bike organ ya, ekon bike ani silu, dusan manu, 30 toka lole. Aru ini file, so picnic kayak sih, gari kuras pura berti hoye sih, agot deh kayak subolok. November mahot ya, iman picnic kuah manu. Wah,
গাড়িয়ে গাড়ি ভর্তি হয়ে আছে পিকনিকত আর ভৈরবকুণ্ড লোকেশনটো বহুত ধুনিয়া না সেইটো কাৰণে মানুহে এতে আহি পেলাই খাই পেলাই ভাল পায় ভাল লাগে এতে Thank you. Thanks for watching.